हेलो एवरीवन एंड वेलकम टू डेट इजी चैप्टर। सो आज आम स्टार्ट कर लैसो লক্ষ্মীনাথ বেজবৰুৱাৰ विषय। सो देरी नक स्टार्ट करूँ। লক্ষ্মীনাথ বেজবৰুৱাৰ जन्म হৈছিল 14 অক্টোবৰ 1864 চনত আহতগুৰি নগাঁৱত। তেখেতৰ পিতৃ নাম আছিল দীননাথ বেজবৰুৱা। তেওঁৰ মাতৃৰ নাম আছিল থানেশ্বৰী। আৰু তেওঁৰ পত্নীৰ নাম আছিল প্ৰজ্ঞা সুন্দৰী দেৱী। তেওঁ কলিকতাৰ বিখ্যাত ঠাকুৰ পৰিয়ালৰ কন্যা আছিল। তেখেতৰ ছদ্মনাম আছিল কিপাপৰ বৰুৱা। এইটো নাম লৈ তেওঁ বহুখিনি তেওঁ ৰচনা লিখিছিল। তেওঁৰ ৰচনাবোৰ হ'ল এনেধৰণৰ আত্মজীৱনী, মোৰ জীৱন সোঁৱৰণ, পত্ৰলেখা, দিনলেখা। পুথিও লিখিছিল দীননাথ বৰুৱাৰ সংক্ষিপ্ত জীৱনচৰিত, শ্ৰী শ্ৰী শংকৰদেৱ আৰু মহাপুৰুষ শ্ৰী শংকৰদেৱ আৰু মাধৱদেৱ। তেওঁ লিখা পুৰণি লোকগীত হৈছে ধনবৰতনী, মালতী আৰু নিমাতী কন্যা। তেওঁ ৰচনা কৰা শিশু সাহিত্য হ'ল জুনুকা, বুঢ়ী আইৰ সাধু, ককা দেউতা আৰু নাতি ল'ৰা আৰু বাখৰ। বুঢ়ী আইৰ সাধু তেওঁৰ অন্যতম জনপ্ৰিয় শিশু সাহিত্য আৰু যিখন এতিয়াও শিশুসকলৰ মাজত খুবেই জনপ্ৰিয়। চুটি গল্প সংকলন হৈছে সুৰভি, সাধুকথাৰ কুকি, জোনবিৰি গল্প সংকলন আৰু কেহুকলি। এওঁ ৰচিত কবিতাপুথি হ'ল দুখন, কদমকলি আৰু পদুমকলি। কদমকলি 1914 চনত ৰচনা কৰিছিল আৰু পদুমকলি 1968 চনত। ১৯০৯ চনত বাঁহীত তেওঁৰ অ মোৰ আপোনাৰ দেশ কবিতাটো প্ৰকাশ পাইছিল আৰু কদমকলি কবিতাপুথিত ইয়াক সন্নিৱিষ্ট কৰা হৈছিল। 1927 চনত তেজপুৰত হোৱা অসম ছাত্ৰ সন্মিলনত অ মোৰ আপোনাৰ দেশক জাতীয় সংগীত হিচাপে স্বীকৃতি দিয়া হৈছিল। কমলাভোষত আগৰৱালাই ইয়াক সুৰ দিছিল। টাবু টাইডে জাতীয় সংগীতটো মিচিং ভাষালৈ অনুবাদ কৰিছিল। তেওঁৰ একমাত্ৰ উপন্যাসখন হ'ল পদুমকুঁৱৰী। ইয়াকে লৈ বিজুলীত লম্বোদৰ বৰাই উপন্যাস নে আত্মহত্যা শীৰ্ষক এটা চোকা সমালোচনামূলক প্ৰবন্ধ লিখিছিল। তেওঁৰ নাটকসমূহ হ'ল প্ৰশাসন, লিটিকাই, নুমল, পাচনি, চিকৰপতি, নিকৰপতি। জয়মতী কুঁৱৰী আৰু বেলিমাৰ হৈছে বিয়োগাত্মক নাটক আৰু চক্ৰদশ সিংহ হৈছে সুখাত্মক নাটক। ব্যংগ ৰচনা কিপাপৰ বৰুৱাৰ কাকতৰ টোপোলা, কিপাপৰ বৰুৱাৰ উভতনি, বৰবৰুৱাৰ ভাৱৰ বুৰবুৰণি আৰু বৰবৰুৱাৰ বুলনি আৰু এই গোটেইকেইখন তেওঁ কিপাপৰ বৰুৱা ছদ্মনামতে লিখিছিল। বাঁহীত প্ৰকাশিত তত্ত্বগতুৰ চিন্তাশীল প্ৰবন্ধ হৈছে কাহুদি আৰু খাৰলি, কৃষ্ণকথা আৰু তত্ত্বকথা। 29 ডিচেম্বৰ 1931 চনত অসম সাহিত্য সভাৰ শিৱসাগৰ অধিৱেশনত সভাপতি নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে বেজবৰুৱাদেৱক ৰসৰাজ উপাধি প্ৰদান কৰিছিল আৰু তেওঁৰ সম্বৰ্ধনা পত্ৰত প্ৰথম সাহিত্যৰথী শব্দটো ব্যৱহাৰ কৰিছিল। 26 মাৰ্চ 1938 চনত ডিব্ৰুগড়ত তেওঁৰ মৃত্যু হৈছিল আৰু তেওঁৰ মৃত্যুৰ দিনটোক প্ৰত্যেক বছৰে অসম সাহিত্য সভাই সাহিত্য দিৱস হিচাপে পালন কৰে। লক্ষ্মীনাথ বেজবৰুৱাৰ বিষয়ে ইমানেই আছিল। যদি ভাল পালে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ একেবাৰে নেপাহৰিব। আৰু যদি আপুনি মোৰ চেনেলটো নতুন হয় আৰু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।